Hello, Askans. Welcome back to my channel. I ask a race with new vlog video. Both in Pisot Mane Zostun, Apolaka de Hisaman, even Zostun, I am a bookita is on a count to it 20 days old primal video. Hane. So we say of Habisa Kiholkan, Azunazuna, and a quarter of instant message question. First instant way didn't man a live Gusilu that Mane, Zunazuna comment, Kuisa, Zunazuna, Kuisa, video, Hanaki, video, Hana, Dunaruman instant message, Kuisa, DM Kuisa plus, WhatsApp of Zundun Mula, Pontevera, Sieta, Zunazuna, Mane. Comment message kori chano kyo video ana hai ene video ana hai ene ke mane khunile ene ke pale mane nijoke motivate koribo paru aru tar mane mur mane bahut kini personal problem karone moi demotivate hoi gesilu plus aru mane bahut bhagi porisilu aru mane mur mukhot mane jontu smile no etu mane ekebare fake apnale gome paise ar pasake plus moi mane no mukhot mane fake smile loi palai mane teneke moi video banai thaka tu moi noaru mane gom pao je ene ke depression thakile mane video never mane give up koribo na lage video banai thakibo lage but moi kintu mane teneke par nasilu প্লাস মানে বহুত বেছি মানে মোৰ বেয়া লাগি আছিল আৰু হেকানে মানে কি কম আৰু হেকানে মই ভিডিও চিডিও বনোৱা নাই আৰু মানে বহুত দিন পিছত মই উলাইছো প্লাস মই বহুত দিন ঘৰটো নাছিল উত্তৰ আছিল মানে ভিডিও বনোৱা নাছিল মানে বহুতখিনি প্ৰবলেম ফেস কৰিছো মই সেইটো আৰু মানে জুনে জুনে সাথ দিছ নহয় হেখিনি মানে মোৰ বেয়া টাইম খিনি তাৰে থ্যাংক ইউ সো মাচ আৰু মানে বৈ মাজত কিদিনমানতো বেমাৰটো পৰি গৈছিল মানে একদম মানে জ্বৰ আছিল গা বেয়া আছিল প্লাস কমজোৰ মানে বহুত কমজোৰ পৰি গৈছিল মনৰ পৰা প্লাস ফিজিকেলি মানে বহুতখিনি মানে কমজোৰ পৰি গৈছিলোঁ আৰু মানে আজি মই মানে ভাবা নাছিলোঁ যে ভিডিঅ' বনাম বুলি কাৰণ তো মানে 20 ডেজ লগভগ 20 ডেজ হ'ল লাষ্ট যোনটো মই শ্বিলং ৰাইড আছিলে শ্বিলং ৰাইডৰ পিছত মানে আৰু ভিডিঅ' অহা নাই মানে মই পাৰা নাই মানে যিমানেই ভাবিছোঁ সদায় ভাবিছোঁ যে বনাম আপোনালোকক মানে এটা হেৰি মানে দি দিম প্লাছ আপডেট এটা দি দিম যে মোৰ ভিডিঅ' কিয় অহা নাই কিন্তু মই পাৰা নাছিলোঁ সদায় ভাবি থাকোঁ পাৰিম কিন্তু মই যোনটো মানে ভাগি পৰিছিলোঁ মই মানে কমজোৰ পৰি গৈছিলোঁ ইয়াৰ সঁচাকৈ আৰু মানে আপোনালোকক আৰু এটা গুড নিউজ দি দিওঁ কি মোৰ এইটো মাহৰ লাষ্টত বা অহা মাহৰ ফাৰ্ষ্টতে মই গৌপ্ৰ আহি আছে তাৰপিছত মানে আৰু মই মিছ নকৰোঁ প্লাছ মই মানে এতিয়া বহুতখিনি ভাবি মানে বহুতে এনেকৈ মানে কোৱাৰ পিছত নিজকে মানে মই আকৌ মানে থিয় দিব পাৰিছোঁ সঁচাকৈ যে মই ভিডিঅ' বনাবলৈ বাবে মই ভিডিঅ' বনাম প্লাছ মই এইটো গিভ আপ নকৰোঁ যেনেকৈ নহওক ফেক স্মাইলটো মই মানে ৰিয়েল কৰিবলৈ ট্ৰাই কৰিম আৰু মানে মই গিভ আপ নকৰোঁ ভিডিঅ' বনাম তো আৰু মানে গোপ্ৰ আহি গ'লে তো ৰেগুলাৰ ভিডিঅ' পাবই আৰু নতুন নতুন ৰাইড পাই থাকিব আপোনালোকে আৰু গোপ্ৰটো মানে মই সোনকালে লৈ ল'ম মানে প্লান এটা কৰিছোঁ চাওঁ কি হয় কিমানখিনি ছাকচেছ হয় আগতো মই কৈছিলোঁ কিন্তু মই ল'ব নোৱাৰিলোঁ কাৰণ পইচাৰ প্ৰব্লেম আছিলে এইবাৰ চাওঁ কি হয় তো মানে বহুত ট্ৰাই কৰি আছোঁ গোপ্ৰটো লৈ লোৱাৰ আৰু গোপ্ৰটো লৈ লোৱাৰ পিছত মানে তো সদায়তো ব্লগ দিমেই ট্ৰাই কৰিম প্লাছ ৰাইড ক'ত লাগে আপোনালোকে জনাব আৰু আপোনালোক মানে বহুত মানে নাভাবিব যে মই চেণ্টি দিছোঁ বা কেনেকৈ কৈছোঁ কাৰণ মই চাওক আপোনালোকে এটা কথা গম পায় প্লাছ এইখিনি কথা মোক বহুতে কৈছেও যে মই মানে ৰিয়েলত যেনেকুৱা ন মই ভিডিঅ'ত চেম থাকোঁ মানে মই দুটা ফেচ নানো সেইকাৰণে মানে মই এইকেইদিন এইটো কাৰণে মই ভিডিঅ' দিয়া নাই কাৰণ মই ভিতৰৰ পৰা ভাগি পৰিছিলোঁ আপোনালোকক মানে তেনেকৈ ফেক স্মাইল দি পেলাই ফেক কিবা কিবি মই এইখিনি বিচৰা নাছিলোঁ তো মানে মই ৰিয়েলত যেনেকুৱা মই মানে ভিডিঅ'টো তেনেকৈয়ে দেখাওঁ সেইকাৰণে মই যিখিনি হ'ল মানে যিখিনি মই ডিপ্ৰেশ্যনত ভুগি আছিলোঁ বা যিখিনি মই ডিমটিভেট হৈ গৈছিলোঁ সেইকাৰণে আপোনালোকক মানে আপডেট এটা দি দিওঁ বুলিয়ে মানে মই ভিডিঅ'টো বনালোঁ তাৰ বাকী একো নাই আৰু অকণ মানে এনেই ওলাইছোঁ সেইটো চাওক এইটো জেগাত মানে আহি পেলাই এনেই বহিবলৈ ভাল আৰু ইভিনিং বা যেতিয়া আহে মানে মানে ভাল লাগে আৰু সেইকাৰণে ভাবিলোঁ ইয়াতে আহি পেলাই মাইণ্ডটো অকণমান ৰিফ্ৰেছ হৈ যাব ৰিফ্ৰেছমেণ্ট হৈ যাব প্লাছ মনটো ভাল লাগিব সেইকাৰণে মই আৰু ভাইটি ইয়াতে আহি গ'লোঁ আহি পেলাই ভিডিঅ' বনালোঁ গোটেইখিনি আপডেট দি দিলোঁ ভিডিঅ'টো ইমান মানে লম্বা নকৰোঁ ইমানখিনি কৈছোঁ আৰু আপোনালোকে মানে এই ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব প্লিজ শ্বেয়াৰ কৰি দিব আৰু বাকী আজি একো নকওঁ আৰু আপোনালোকে মানে সদায় যদি ব্লগ বিচাৰে সেইটো কমেণ্ট কৰি জনাব প্লাছ ৰিয়েলি মই মানে বহুত ফেক স্মাইল এটা লৈ যাই আছোঁ এইটো গম পাইছোঁ মানে অলপ মানে পাৰ্চনেল বহুতখিনি প্ৰব্লেম আপোনালোক মানে টাইমলি মই গোটেইখিনি শ্বেয়াৰ কৰি থাকিম বাৰু মাজে মাজে ব্লগত মানে কৈ থাকিম কি হ'ল আৰু মানে আপোনালোকে গমেই পাই থাকিব আৰু মোৰ মানে ৰিয়েলত কেনেকুৱা যোনে যোনে লগ পাইছে গমেই পোৱা প্লাছ মই এতিয়া যেনেকৈ কথা কৈছোঁ মই তেনেকৈ নহয় জোচতে থাকোঁ পূৰা মানে একদম মানে জোচতে থাকোঁ প্লাছ আজি মানে মই ইমান জোচত নাই কাৰণ আপোনালোকে গমেই পাইছে প্লাছ মোৰ মানে যেতিয়া নেক্সট মানে ব্লগ আহিব ন লাহে লাহে মানে মনটো মানে আপোনালোকে গমেই পাব যে মই পূৰা মানে কমপ্লিট ঠিক হৈ পৰিছোঁ বাট কমপ্লিট মানে আকৌ মই থিয় দিব পাৰিছোঁ ভালকৈ তো বাকী যোনে যোনে মোৰ লগত আছিলা সিমান বেয়া টাইমত তাকে চবকে থেংক ইউ ছ' মাছ দিছোঁ আৰু দিল ছাৰ থেংক ইউ ছ' মাছ শুক্ৰিয়া আৰু বাকী একো নাই ইয়াতে এইখিনি আৰু আজি আপডেটটো আছিলে এতিয়া ভিডিঅ'টো খতম কৰি দিওঁ ইমান মানে মই আপোনালোকে জানে নৰ্মেল ভিডিঅ'ত মই এনেকৈ এটা জেগাত ইমান কথা কৈ নাথাকোঁ যদি ক'ৰবাত যাওঁ ভালকৈ তেতিয়াহে ব্লগ দিওঁ সেইকাৰণে মই এটা জেগাতে কিমানখিনি আপোনালোকক বৰিং কৰাম তো বাকী চব বঢ়িয়া আৰু ইয়াতে ভিডিঅ'টো শেষ কৰোঁ জয় আহোম পিছ আউট পূৰা শ্বেয়াৰ কৰি দিওঁ ভিডিঅ'টো থেংক ইউ ছ' মাছ আপোনালোকক মই আৰু এটা কথা কওঁ সঁচাকৈ কৈছোঁ মানে ৰিয়েলি কৈছোঁ মানে কাকো বিলিভ কৰাটোৱে বহুত টান এইখন দুনিয়াত ন ৰিয়েলি বিলিভ কৰাটো বহুত টান প্লাছ মানে বিলিভ কৰিলে আপুনি সঁচাকৈ নাই নিজকে বিলিভ কৰক নিজে নিজে কি
মানে হেতু মানে বুঝিবলে ট্রাই করক আর আগুয়া যাওক হেতু আর মো মানে গিভ আপ নকরো বাকি সবকে আকো থ্যাংক ইউ সো মাচ দিছো হসাকে কাকো বিলিভ কইবলে টান নিজে মানে নিজৰ খিনি হতাই ন নিজে নিজৰ কামত আইব হসাকে মানে বিলিভ কইব নালাগে মানক তো বাকি সব বড়ি আর গাইছ এনেকি আগুয়া গৈ থাকিম আর আপোনালোকে আকো আগৰ নিছে মানে সাপোর্ট লাগে কারণ বহুত দিন গ্যাপ হৈ গল গম পাইছো এতিয়া রিচ ডাউন হব আকো ডিমোটিভেট নহও মই যেনেকৈ নহক আগৰ নিছে সাপোর্ট করক আগৰ নিছে মৰম ভাল পোৱা দিব বাকি সব বড়িয়া গাইছ আল্টিমেট থ্যাংক ইউ।